Hello guys, welcome to Suitable Vlog YouTube channel. Kita kuat asal ni, Nizra part asun, Nizra part. Dekhi bo neki? Kuat asu. Like, look at this doka asu. Kuat asu, kuat asu. Guys, doka asu. Guys, এটা মই বৰ্তমান আছো টপাতলি এই Nizra Park এখন আছে Nizra Park এটা এই তাতে আমি বৰ্তমান আছো য'ত মই আগতে পিকনিক খাইছিলো এই তাতে আছো এটা বাৰু চাওক এই আছে Nizra Park আৰু এই তাতে আছে কপিল আউটটোই আছে ইহঁত কি কৰি আছে মই এক্সুৱেলি ব্লগাৰ হয় সেইকাৰণে অলপমান ব্লগিং কৰি আছো চাওক গাইজ এয়া Nizra Park এই আছে জুম কৰি দিছো এই কেইটা কি কৰি আছে এনেকৈ জুম কৰি দিছো আপোনালোকে চাব পাৰিছে কি ধুনীয়াকৈ মই ব্লগিংটো কৰিছোঁ আৰু আপোনালোকে যদি ভাল পাইছে মোৰ চেনেলবিলাক মানে মোৰ ভিডিঅ'বিলাক যদি চাই ভাল পাইছে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি ল'ব শ্ৰীপ্তা ভ্লগছ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব প্লিজ গাইজ আৰু একচুৱেলি এইটো চেনেলটো নতুন ভিডিঅ' দিম আৰু সেইটো চেনেলটো মানে ভিডিঅ' দিম এনেকুৱা কৰি আছোঁ ইটো এভাগ তাত সিটো এভাগ তাকে এনেকৈ দিয়া কৰি আছোঁ আপোনালোকে প্লিজ ছাপোৰ্ট কৰিবা এটা চাব মই অলপ বেছিকৈ জুম কৰিছোঁ এই আছে মানুহ ল'ৰাকেইটা মানে গা ধুই আছে খেৰ আমাৰ ইয়াৰ ল'ৰাকেইটাক দেখুৱাই দিছোঁ চাওক কিন্তু কি কাৰনামা কৰি আছে এই আছে কপিলক চাওক মাজত সিহঁতে ফটো উঠি আছে চব কপিলে চাওক মাজত বহি লৈ গৈছে চাওক গাইজ চাওক কিন্তু নতুন কিবিলাক চাওক খেৰ बहुत दिनों बाद आज नया मतलब बहुत दिनों के बाद आज ब्लॉगिंग मैंने शूट किया है आज मतलब वीडियो शूट किया है और वो रहा मेरा गाड़ी और वो ये रहा कुत्ता पेशाब कर रहा ठीक है आप लोग देखिए चुका है और मेरे दिमाग पे आ चुका है एक मस्त ज़बानी का आइडिया मैं बोलना चाहता था मस्त आइडिया मेरे यहाँ पे भी एक रास्ता है जा सकते हैं ठीक है और ये देख सकते हो कितना सारा नज़ारा है देख सकते हो गाइस जंगल है और इस यहाँ से ना हम लोग मेघालय या शिलोंग में भी जा सकते हैं मतलब यहाँ पे एक वो रास्ता है जो मुझे पता है ठीक है रास्ता है मेघालय जाने के लिए जो यहाँ से भी जा सकता है पहले उस लोगों को क्या करे वो लोग बहुत देखो गाइस हाथ में उठ रहा है वो लोग देख सकते हो जैसे कि मैं